গুড মর্নিং, কি খবর আপনাদের? আশা করছো সকলো ভালে আছে, মোরও ভাল। আর আজির এই ভিডিওটি মানে রাতেপাই আরম্ভ করে দিল। আশা করছো আপনাদের ভিডিওটি চাই ভাল পাব। মই আছো নগাঁওত, যেহেতু ভন্টির বিয়ালে আর বর বেশি দিন নাই, গতি মই আগতীয়াকৈ আহিব লগা হল। এতিয়া রাতেপাই আমি দুইজন ওলাই গলো, অকনমান বোলো খোজকাঢ়ি আহোগে। এইফালে দেখিলো ধাননি পথার দরা, ধান পকিবলৈ আৰু কেইদিনমান লাগিব। আপনার ফালে বাৰু ধান দাব পৰা হৈছে নে? যেহেতু ওচৰতে বিলখন আছে, গতিকে আমি খোজকাঢ়ি খোজকাঢ়ি বিলৰ পাৰ পালোহি। চাওকচোন পরিবেশটো কিমান যে ধুনীয়া লাগে। ৰাতিপুৱা আৰু আবেলি সময়ছোৱাত এয়ালৈ আহি খুবেই ভাল লাগে, যিহেতু এতিয়া কুঁৱলি পৰিবলৈ আৰম্ভ কৰিছে। আৰু এই দিনকেইটা আহিলে মোৰ অতীতলৈহে মনত পৰে, যেতিয়া মই স্কুলত পঢ়ি আছিলোঁ তেতিয়া ৰাতিপুৱাই ওলাই গৈছিলোঁ চাইকেলখন লৈ কুঁৱলি ফালি টিউচনলৈ। সঁচাকৈ আগৰ দিনকেইটাৰ নিচিনা মজা আৰু এতিয়া নাই। সৰু হৈ থকাই ভাল আছিলে, নহয়নে? পৰিৱেশটো বাৰু কেনেকুৱা লাগিছে আপোনালোকৰ? চহৰৰ ধূলিময় পৰিৱেশতকৈ কুঁৱলীয়া আৱৰা আমাৰ গাঁওখন মোৰ বেছি প্ৰিয়। ৰাতিপুৱা সোনকালে উঠিলে মনটো ভাল লাগি থাকে। এতিয়া ঘৰলৈ গৈ আছোঁ যিহেতু কাম আছে, গৈ কামখিনি কৰিব লাগিব। এইফালে চাওকচোন, ইমান টোপনি ধৰিছে ইয়াৰ। ইমান ধুনীয়াকৈ ফুলি আছে, হালধীয়া ৰংটো বাৰু কাৰ কাৰ প্ৰিয়? পদূলিমুখত ইমান ধুনীয়াকৈ ফুলকেইপাহ ফুলি আছে। ফুল বাৰু মোৰ এনেও প্ৰিয়। এতিয়া আহিয়ে কামত ধৰিলোঁ। এইজন হৈছে আমাৰ জজো, ইও উৎপাত কৰিবলৈ আহি গ'ল মোৰ লগত। গোহালিটো চফা কৰিম বুলি গৈছিলোঁ, সেই এইফালে দেখিলোঁ চফা কৰিলেই। ডিউটিলৈ যোৱাৰ আগত ঘৰৰ দুই এটা কাম নকৰা নহয় বাৰু, কাম এটা দুটা কৰে। এতিয়া কাম বন কৰি হৈ গ'ল, অকণমান বহো, তাৰপিছত গা পা ধুই চাহ বনাম, তাৰপৰা চাহ পানী খাই আৰু আকৌ ভাত খাব লাগিব। আজি চুলিখিনি ধুব লাগিব, চুলিখিনি ধোৱাৰ আগতে মই এতিয়া তেল লগাব লাগিব। কালি ৰাতি শোৱাৰ আগত লগাবলৈ পাহৰি থাকিলোঁ, এতিয়া লগাম। এঘণ্টামান তেল লগাই থৈ দিম, তাৰপিছত ধুম। এইখিনি তেল লগোৱাৰ আগত এনেকৈ ফনিয়াই নহ'ব সদায়। মই চুলি কটাৰ কাৰণে বহুত গালি খাওঁ, চুলি কাটিবলৈ নিদিয়ে, কিন্তু কাটি দিওঁ আৰু। মই আকৌ চুলি চুলিহে ভাল পাওঁ। বহুতে দীঘল চুলি ভাল পায়, আগতে ময়ো ভাল পাইছিলোঁ বাৰু, কিন্তু প্ৰতিপাল কৰিব নোৱাৰাৰ বাবে চুলি কাটি দিওঁ। চুলি বাৰু নহৰে, গৰম দিনত মোৰ যথেষ্ট চুলি সৰিছিল, এতিয়া চুলি সৰাটো বন্ধ হ'ল। আৰু এতিয়া ইউজ কৰিম মই এইটো নেচাৰ চিয়'ৰ কালঞ্জি তেল ব্লেক চিড অইল। কেইমাহমানৰ আগৰ পৰা মই এইটো ব্যৱহাৰ কৰি আহিছোঁ। ইয়াৰ প্ৰাইচটো হৈছে 309। নেচাৰ চিয়'ৰ কালঞ্জি তেল ব্লেক চিড অইল এইটো ইউজ কৰি আছোঁ কেইমাহমানৰ আগৰ পৰা, বহুতৰ ভিডিঅ'ত দেখিছিলোঁ, তাৰপিছত মই অৰ্ডাৰ কৰি আনিছিলোঁ। তাৰপৰা এইটো লগাই পৰা ভালেই পাইছোঁ, এইটোকে এতিয়া লগাম। চুলিৰ সৌন্দৰ্য বৃদ্ধিৰ ক্ষেত্ৰত এইটো ব্যৱহাৰ কৰিব পাৰি, লগতে ছালৰ উজ্জ্বলতাও আনে। লগতে ইয়াৰ কেইবাটাও বেনিফিটছ আছে, এইখিনি ইয়াতে চব লিখাই আছে। মই অলপমান উলিয়াই ল'লোঁ, তাৰপিছত এতিয়া চুলিত ঘঁহিম। এতিয়া ধুনীয়াকৈ মূৰৰ ছালখনত লগাব লাগিব, একদম চুলিৰ গুৰিত লগাব লাগিব। নিজকে ধুনীয়া কৰি ৰাখিবলৈ কাৰণো মন নাযায়, সকলোৱে মন যায় দিয়কচোন। তেলখিনি এতিয়া ধুনীয়াকৈ লগাই ল'লোঁ, তাৰপিছত এঘণ্টামান ৰৈ ধুই দিম আৰু চেম্পু দি ধুনীয়াকৈ। এই তেলটো মই হাত ভৰিটো ঘঁহোঁ, এনেকৈ মূৰত তেল লগালে হাততো লগাই দিওঁ, ভৰিটো লগাই দিওঁ। হাততো লগাই দিছোঁ, ইয়াত এণ্টি অক্সিডেণ্ট আৰু ভিটামিন আছে, চুলিৰ বৃদ্ধিৰ পৰা আৰম্ভ কৰি উজ্জ্বল ছালৰলৈকে সকলোতে সহায় কৰিব পাৰে। এতিয়া মই এঘণ্টামান তেলখিনি লগাই থৈ দিম, তাৰপিছত ধুই দিমগৈ। যিহেতু মই স্কুটি চলাই থাকোঁ, গতিকে চুলিখিনি কেতিয়াবা পাহৰি থাকোঁ বান্ধিবলৈ স্কুটি চলাই যাওঁতে, তাৰপিছত খুব জট লাগে। জট লাগি পেলাইনি এতিয়া আঁচুৰোঁ, তেতিয়া খুব মানে ছিগিছিলে। এতিয়া স্কুটি চলালে এটা কথাই মনত পেলাই লওঁ যে চুলিখিনি মই বান্ধিব লাগিব, আৰু চুলিখিনি ধুনীয়াকৈ বান্ধি যাওঁ তেতিয়া ইমান জট নালাগে, যিহেতু স্কুটি চলাই যাওঁতে বতাহ লাগে।
আগত কেবাৰো এটো ঘৰা পিছত চুলিখিনি গ্ৰোথটো অকমান বাঢ়িছে সকলোকে সকলো বস্তুৱে নামানিব পাৰে সেয়েহে প্ৰথমে অকণমান লগাই টেষ্ট কৰি চাব লাগে যে এইটো ঘঁহাৰ পিছত মোৰ কিবা প্ৰব্লেম হ'ব নেকি যদি নহয় তেনেহ'লে ইউজ কৰিব লাগে আৰু মই এই তেলটো প্ৰথমতে তেনেকৈয়ে ইউজ কৰিছিলোঁ প্ৰথমে অকণমান মই মোৰ স্কিনত আৰু চুলিত লগাই চাইছিলোঁ টেষ্ট কৰি চাইছিলোঁ যে এইটোৱে মোক মানে নে নামানে তাৰপিছত দেখিলোঁ যে একো প্ৰব্লেম পোৱা নাই মানিছে মোক আৰু তেনেকৈ মই এইটো লগাবলৈ আৰম্ভ কৰিছিলোঁ তাৰপিছত সঁচাকৈয়ে লগোৱাৰ পিছত কিন্তু মই এতিয়ালৈকে ৰিজাল্টটো বাৰু ভালেই পাইছোঁ কেতিয়াবা মোৰ বিষ হ'লেও এই তেলটো লগাই পেলাই অকণমান মালিচ কৰি দিওঁ লাহে লাহে তাৰপিছত ভাল হৈ যায় আইতাৰ কেতিয়াবা গাঁঠিৰ বিষ হ'লেও এই তেলটো ইউজ কৰি দিওঁ আইতায়ো কিন্তু ভাল পায় তেতিয়া এতিয়া যিহেতু ঠাণ্ডা আমাৰ স্কিনখন খুব শুকান হৈ যায় আৰু এইটো লগাই দিয়াৰ পিছত স্কিনখনৰ উজ্জ্বলতাটো আহে আৰু ইয়াৰ কেইবাটাও বেনিফিট আছে ইয়াতে লিখি থোৱা আছে বাৰু এইবিলাক এইবিলাক ইয়াতে লিখি থোৱা আছে ইয়াৰ কেইবাটাও বেনিফিট আছে এইবিলাক সকলোবিলাক লিখি থোৱা আছে অকল চুলি আৰু স্কিনৰ কাৰণেই নহয় এইটো কেইবাটা কাৰণত ইউজ কৰিব পাৰি আৰু আপোনালোকেও যদি এইটো ঘঁহিম বুলি ভাবিছে তেনেহ'লে লিংক মই কমেণ্ট বক্সত দি থৈছোঁ আপোনালোকে তাত গৈ অৰ্ডাৰ কৰি ল'ব পাৰে আৰু এইটোৰ দামটো হৈছে 309 টকা এইটো অনলাইন পাই যাব মই ফ্লিপকাৰ্টৰ পৰা এইটো অৰ্ডাৰ কৰি আনিছিলোঁ এতিয়া এঘণ্টা হৈ গ'ল চুলিখিনি ধুই দিওঁগৈ চুলিখিনি ধুলো এতিয়া শুকাবলৈ বাকী আছে আজিলৈ ভিডিঅ'টো ইমানেই আজিলৈ আহিছোঁ বাই বাই